গোরেশ্বৰত সাংস্কৃতিক মহাসংগ্ৰামৰ শুভাৰম্ভ। 10 নৱেম্বৰৰ পৰা ৰাজ্যজুৰি আৰম্ভ হৈছে সাংস্কৃতিক মহাসংগ্ৰাম। তামোলপুৰ জিলাৰ গোৰেশ্বৰতো সাংস্কৃতিক মহাসংগ্ৰাম আৰম্ভ কৰা হয়। গোৰেশ্বৰৰ বিষ্ণুৰাভা ভৱনত বাৰেৰহণীয়া সাংস্কৃতিক কাৰ্যসূচীৰে আৰম্ভ কৰা হয় শুভাৰম্ভৰ অনুষ্ঠানৰ। ভিজিডিচি পৰ্যায়ৰ পৰা আৰম্ভ হ'বলগীয়া এই মহাসংগ্ৰামৰ শুভাৰম্ভণি কৰে ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। গ্ৰাম্য অঞ্চলৰ সুপ্ত প্ৰতিভাসমূহ বিকশিত কৰাৰ উদ্দেশ্যে আয়োজিত কৰা এই মহাসংগ্ৰামৰ এই সাংস্কৃতিক মহাসংগ্ৰাম। অনুষ্ঠানত উপস্থিত থাকে তামোলপুৰ জিলাৰ আয়ুক্ত, বিদ্যুৎ বিকাশ ভাগৱতী, গোৰেশ্বৰ ৰাজচক্ৰ চক্ৰ বিষয়া মানৱজ্যোতি বৰাৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। এই অৱগত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত আজি সমগ্ৰ অসমতে সাংস্কৃতিক মহাসংগ্ৰাম আৰম্ভ হৈছে। আৰু এই প্ৰথম পৰ্যায়ত আমি VCDC লেভেল অৰ্থাৎ GP লেভেলত আমাৰ হ'ব আৰু আজিৰ পৰা 29 তাৰিখলৈকে চলিব। তাৰ পৰৱৰ্তী সময়ত ডিচেম্বৰ 5 তাৰিখৰ পৰা আমাৰ LAC সমষ্টি পৰ্যায়ত আমাৰ হ'ব আৰু তাৰ পৰৱৰ্তী সময়ত জিলা পৰ্যায়ত হ'ব। ইয়াৰ মুখ্যতম উদ্দেশ্য দুটা, এটা হৈছে যিসমূহ সুপ্ত প্ৰতিভা আছে গাঁও অঞ্চলতে বা চহৰ অঞ্চলতে হওক, যোনে বিকাশ হ'বৰ কাৰণে এখন প্লেটফৰ্ম পোৱা নাই বা সুবিধাও পোৱা নাই, তেওঁলোকক সুবিধা দিয়া। ইয়াৰ বাহিৰেও সংগীত সাহিত্য বা খেলৰ লগত মানুহৰ যদি সংস্পৃশ্য হয় বা সংযোগ হয়, আমাৰ যিসমূহ মনৰ যি হেৰি থাকে, দ্বিধাবোধ থাকে বা আমাৰ যি অপসংস্কৃতি থাকে, তাক আমি দূৰ কৰিব পাৰোঁ। এই দুটা মহান উদ্দেশ্য লৈ এই কাৰ্যসূচী দুয়োটাই খেল মহাৰণ আৰু সাংস্কৃতিক মহাসংগ্ৰাম আৰম্ভ কৰা হৈছে আৰু আমি ৰাইজৰ স্বতঃপুত্ৰ আমি সহযোগিতা পাইছোঁ আৰু আমি সেইটো কাৰণে সফল হৈছে বুলি আমি ভাবি লৈছোঁ। যিহেতু আজিৰে পৰা আৰম্ভই হ'ব, প্ৰায় 25 জোৰা কাৰ্যসূচী আপোনালোকৰ আছে, কোনে ক'ত কেনেকৈ থাকিব? আমাৰ প্ৰত্যেকটো VCDC লেভেলতে আমাৰ তেওঁলোকে যিসকল প্ৰতিযোগীয়ে অন্তৰ্ভুক্ত কৰিছে, ৰেজিষ্ট্ৰেশ্যন কৰিছে, প্ৰত্যেক VCDC লেভেলত আমি ইতিমধ্যে VCDC আমাৰ সভাপতি উপসভাপতি আছে আৰু এটা টেকনিকেল টীম, আমি জাজ আছে, তাত মিউজিচিয়ান আছে, তেওঁলোকক ভাগ ভাগ কৰি দিয়া হৈছে, বিষয়া দিয়া হৈছে, তেওঁলোকে সেইমতে প্ৰত্যেকখন VCDCতে তেওঁলোকে চলাই যাব। দীপাৱলী ক্ষেত্ৰততো অন্য বাধা নাই, যিখিনি গতানুগতিক যিখিনি বাধা আছে আমাৰ মুকলি জেগাত আমাৰ ফটকা ফুটাব লাগে, হেভি চাউণ্ডৰ ফটকা ফুটাব নালাগে, বাচ্চাই যদি ফটকা ফুটাবলৈ যায় লগত ডাঙৰ মানুহ অভিভাৱক থাকিব লাগে, সেইখিনি আমাৰ যিখিনি সাধাৰণ হেৰি আছে সেইখিনি ইতিমধ্যে আমি দিয়া হৈছে। আমাৰ সকলো পুলিচ থানাক এলাৰ্ট কৰা হৈছে, চাৰ্কেল অফিচ এলাৰ্ট কৰা হৈছে আৰু অন্যান্য আমি সংস্থাবিলাকো মাতি আমি মিটিং কৰিছোঁ দুৰ্গা পূজাৰ লগতে, সেইখিনি সাৱধানতা আমাৰ থাকিব। বিক্ৰীৰ ক্ষেত্ৰত তেনেকুৱা অন্য নিষেধ নাই আমাৰ এতিয়ালৈকে, আগে পিছে যেনেকৈ ধৰণে আমাৰ পাৰ্মিশ্যন হয় পুলিচৰ পৰা আহে, ফায়াৰ ছেফটিৰ পৰা আহে, চাৰ্কেল অফিচৰ পৰা আহে, আহিলে আমি জেগা অনুসৰি আমি তেনেকৈ তেওঁলোকক দিওঁ। আৰু তাতো কিছু কথা আছে যে তেওঁলোকে যাতে পৰাপক্ষত স্থানীয় শিল্পীৰ যি বনোৱা যিবিলাক আছে তাক সুবিধা দিলে ভাল হয়। আৰু মইতো এটা আহ্বান কৰিম, যদি মোক আপোনালোকে বিষয়া হিচাপে সোধে যে গ্ৰীণ দেৱালী হ'ব লাগে, বন্তি জ্বলাওক, তেওঁলোকে অন্যান্য ফূৰ্তি কৰক যাতে আতচবাজি কৰি পেলাই প্ৰদূষণ কৰিব নালাগে। টেক্স ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।